ডাম্পার চালকৰ ওপৰত এগৰাকী মহিলা বাগছৰ এগৰাকী মহিলাৰ ব্যতিক্ৰমী জীৱনশৈলী হৈ পৰিছে এতিয়া সৰসৰ কেন্দ্ৰবিন্দু নিজকে এগৰাকী শক্তিশালী আৰু আত্মনিৰ্ভৰ মহিলা হিচাপে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছে বাক্সা জিলাৰ সুবনঘাটাৰ বিনিতা বৰো বসনেতে বিগত দুবছৰ ধৰি বিনিতাই চলাই আহিছে ডাম্পাৰ নিজৰ স্বামীক আৰ্থিকভাৱে সহায় কৰাৰ উদ্দেশ্যে বিনিতাই বাছি লয় কঠিন কামটো মহিলাই নোৱাৰিব কিয় এই মনোভাৱ লৈ প্ৰতিদিনে বিনিতাই নলবাৰী পাঠশালাৰ লগতে বাক্সাৰ বিভিন্ন স্থানলৈ শিলবালি লৈ যায় দুই পুত্ৰ সন্তানৰ মাতৃ এইগৰাকী বিনিতা বড়ো বসনেতে প্ৰথমে ডাম্পাৰ ভাড়াত লৈ চলাইছিল যদিও এতিয়া নিজাকৈ এখন ডাম্পাৰ ক্ৰয় কৰি স্বনিৰ্ভৰশীল মহিলা হিচাপে প্ৰতিষ্ঠা লাভ কৰিবলৈ সক্ষম হৈছে মই ডাম্পাৰটো মানে ফাৰ্ষ্টত আমি ভাড়াত অনা আছিলোঁ গাড়ী সেই ভাড়াত আনাতে তাৰমানে ভাইটিকেইটাৰ লগত মাজে মাজে গাড়ীত উঠি যাই থকা আছিলোঁ মই তাতে তাৰমানে লক্ষ্য কৰি থকা আছিলোঁ আৰু তাহোন কেনকে চলাই কেনকে মানে গিয়াৰ চেঞ্জ কৰে কেনকে তাৰমানে ৰেচ দিয়ে কেনকে লিভাৰ সেই চেঞ্জ কৰে সেইকেইটা চাই আছিলোঁ লাহে লাহে তাৰমানে এনেকৈয়ে ভাড়াত আনি আনি আজি অলপ কালি অলপ টকা জমাই ভাবিলোঁ আৰু ময়ো ল'ৰা মানুহকেইটাই ইমান বিজনেছ কৰি আছে ল'ৰাই গাড়ী চলি আছে ময়ো চাওঁ ময়ো পাৰোঁ না নৰোঁ এনেকৈ বুলি অলপ ট্ৰাই কৰি চালোঁ আৰু সেনেকৈ অলপ গাড়ীখন ই এম আইও ল'লোঁ ই এম আই লৈ লাহে লাহে যিটোকে আনৰ গাড়ী চলাব ভয় লাগে কিন্তু যেতিয়া নিজৰ হ'ল তেতিয়া অলপ আজি অলপ কালি অলপ ড্ৰাইভাৰ ভাইটিকেইটাৰ লগত যাই যায় সেনেকৈ শিকিলোঁ আৰু এতিয়া ড্ৰাইভাৰ ভাইটিকেইটা নাছিলে তাৰমানে মই নিজে হ'লেও আনো আৰু মানে চাইড আহিলেতো আৰু ড্ৰাইভাৰ ভাইটিখন নহ'লেও আৰু চাইডটো আমি এৰি দিব নোৱাৰোঁ না আমাৰ যিটো গাড়ী ই এম আই আছে সেই গতিকে আমি মানে মই ভাইটিয়াখন নাথাকিলে মই নিজে হ'লেও যাওঁ আৰু পাব্লিক কথা ক'লে চামতা যাওঁ অহাই বৰমা যাওঁ টিহু যাওঁ নলবাৰী মেইন মেইন হাৱাইত তাৰমানে অলপ ভয় লাগে আৰু নিজকে যিটোকে বেছি বছৰো হোৱা নাই শিকাটো দুই বছৰমান হ'ল আৰু মই শিকাটো মানে কথাটো এনেকুৱা আজিকালি যিহেতুকে বস্তু বাহিনী মানে সামগ্ৰীৰ দাম বহুত হৈছে সংসাৰ পতাৰ লগে লগে আমি তাৰমানে মালিকে মাত্ৰ একলাই মানে উপাৰ্জন কৰি আমি ঘৰ চলাব নোৱাৰোঁ সেই গতিকে মই ভাবিলোঁ মানে মালিকৰ ইনকামত মাত্ৰ মই কিয় ভৰসা কৰোঁ মই মালিকে যদি দুই টকা কমাইছে ময়ো এক টকা কমাই মালিকক সহায় কৰি দিওঁ এই সেইটোৰ বাবে সেয়ে ভাবি তাৰমানে ষ্টাৰ্টতে গাড়ী ভাড়াত আনি আনি হেৰি কৰিলোঁ আৰু লাহে লাহে নিজেও কিনিলোঁ সেয়ে সকলো মানে মহিলাকেইটাক ক'ব খোজোঁ আৰু মই কাম কোনো ডাঙৰ সৰু নহয় আৰু মানে আনৰ ওপৰত ভৰসা কৰি মাত্ৰ নাথাকিব আমাক মহিলা বুলি বহুত মানে দুৰ্বলভাৱে মহিলা বুলি ভাবি এই সিদিনাও কলকাতাত যেনেকৈ ৰেপ ছিষ্টেম হ'ল মানে সেইকাৰণে আমাক দুৰ্বল ভাবি যিটোকে পুৰুষসকলে সকলোকে কোৱা নাই মই কিছুমান পুৰুষে যিটোকে সেনেকৈ ভাবে সেই কথাটো আমি যাতে আমি দুৰ্বল নহয় বুলি মানে দেখাই দিব লাগে আমি মহিলা হৈও এতিয়াও এনে দেখা যায় আছে কল্পনা চাওলা যোন আকাশত উঠিছিল ৰেল চলা দেখা পাই আছোঁ বহুত বহুত চলা দেখা পাই আছোঁ সেইকাৰণে ময়ো তাৰমানে আমাৰ এই এৰিয়াটো যাতে আমাৰ মহিলাকেইটা ওলি আহে কামটো কোনো ডাঙৰ সৰু বুলি কায়ো নাভাবে সেইকাৰণে মানে মই সকলে আহক আগবাঢ়ি আহক বুলি আৰু সেনেকৈও ভাবিলোঁ আৰু নিজৰ মানে গিৰাকক মই মানে যোন ঘৰ সংসাৰ চলাওক অলপ সহায় হওক বুলি মই মানে হেল্প কৰাৰ অলপ হেৰি কৰিছোঁ আৰু গাড়ী চলাইছোঁ